কেনে আছে বন্ধুসকল, আজি আপোনালোকলৈ লৈ আহিছোঁ কেইজোপামান মোৰ ইনডোৰ প্লেণ্ট। দুপৰীয়া দেই, খাই বৈ আজৰি আৰু। এয়া সেউজীয়াটো লিচা বননি। এতিয়া আহিছোঁ এজোপা মৰমৰ হৈছে ৰেকা প্লেণ্ট। এজোপাৰ বিষয়েনো কি ক'ম আৰু, বৰ সুন্দৰ লাগে ভিতৰতে থকা এবিধ ৰাখিব পৰা এবিধ গছ। বেছিদিন হোৱা নাই বাৰু ৰোৱা, মাটিটো মানে ভিজি থাকিলে হ'ল আৰু, পানী বহুত দিনৰ মূৰত অলপ পানী দিলেই হ'ল। মই মাজে মাজে ৱাটাৰিং কৰি থাকোঁ পাতবোৰ সতেজ হ'বৰ কাৰণে। তাৰপিছত কেতিয়াবা ৰ'দত উলিয়াই দিওঁ আৰু এইখিনিতে থাকে আৰু। এজোপা বেছিদিন হোৱা নাই ৰোৱা দেই। তাৰপিছতে আপোনালোকেও ৰাখি যাবচোন এনেকৈ। এতিয়া আহিছোঁ স্নেক প্লেণ্ট। এজোপা অতি সহজে হয়। এজোপাৰ মানে কি হয়, মাটিত মই সৰু হৈ আছে আৰু, বহুত আছে, বহুত হৈ যায় এনেকৈ। আৰু ইয়াৰ এটা ভাল লগা দিশ হৈছে যে এই যে দেখিছে আগটো, এইটো আগবিলাক মানে কাটি সমানকৈ যদি আপুনি পানীত ৰাখে, পাত্ৰত যদি কেৱল পানী দি, তেতিয়াও ইয়াৰ শিপা আহে তললৈ, বৰ সুন্দৰকৈ শিপা আহে, ভাল লাগে। আৰু এই উদ্ভিদবিলাক কি হয় মানে, অক্সিজেন বহুত মানে অক্সিজেন প্ৰিফেয়াৰ কৰে, ভাল লাগে। এইজোপা হৈছে স্পাইডাৰ প্লেণ্ট বা মাডাৰজক প্লেণ্ট বুলি কোৱা হয়। তললৈ বাঢ়ি বাঢ়ি গৈ থাকে জেৰে জেৰে প্লেণ্ট। লগতে মানি প্লেণ্টো আছে, মানি প্লেণ্টৰ বহুত প্ৰকাৰ আছে। এজোপা বাগানবেলিয়ে ফুলি আছে, এইবোৰ মানে বেছি পানী নিদিলেও হয়, সেইকাৰণে এনেকৈ ভিতৰতে ৰাখিব পাৰি, বহুত ৰ'দ বৰষুণৰ প্ৰয়োজন নাই। ৰাখিবেম্ব এনেকৈ ৰাখিছোঁ ভিতৰতে। এজোপা হৈছে মানি প্লেণ্ট, মই ককপিট বনাব বিচাৰিছিলোঁ কিন্তু ককপিট নহ'লগৈ, দুৰ্ভাগ্যবশত ককপিট নহ'ল বাবে বাকলিকেইটা মই এনেকৈ ইয়াতে ৰাখি থৈছোঁ পানী দি সদায়। এয়া ৰেইন লিলি ফুলি আছে, লগতে পত্ৰলেকা অলপ আছে। এইবোৰেই হৈছে মোৰ কেইজোপামান, মাত্ৰ কেইজোপা দেই, মাত্ৰ কেইজোপামান যি পাৰিছোঁ আৰু এনেকৈ ৰাখিছোঁ। সপোন এটা আছে আৰু ফুলৰ প্ৰতি, বহুত ইণ্টাৰেষ্ট, ভাল লাগে, আনৰ চায়ো ভাল পাওঁ, নিজেই ভাল পাওঁ কৰি সেইকাৰণে দেখালোঁ। এইজোপা এবাৰ নতুন আনিছোঁ। এয়া আহি গ'ল ড্ৰেচিনা প্লেণ্ট। বিচনা বিচনা কৰ্ণাৰত থৈছিলোঁ, আপোনালোকক দেখুৱাব বাহিৰলৈ উলিয়াই আনিছোঁ। এইজোপা ড্ৰেচিনা আহি গ'ল, চাওকচোন কিমান মৰম লগা নহয়নে, পাতবোৰ দেখিবলৈ কিবা এটা সুন্দৰ লাগে। এইজোপা মানে কি হয় দেই, দেখিবলৈ ইমানেই সুন্দৰ যে পাতবোৰ, যে ফুলৰ কোনো প্ৰয়োজনেই নাই, মোৰ খুব ভাল লাগে। আপোনালোকৰ কেনেকুৱা লাগে জনাবচোন, কালাৰটো বহুত ভাল লাগে, মানে এটা আনকমন লুক দিয়ে ফুলজোপা। মই মাটিটো ৰাখিছোঁ, আগটো যদি কাটি দিয়ে তাৰ ফেৰাঙনি বহুকেইটা ওলায়। ইয়াৰ ছং অফ ইণ্ডিয়া বেলেগ বেলেগ কালাৰো আছে, বেছিনে মোৰ ওচৰত এইটো আছে, ভাল লাগে। মাটিবোৰ কি হয়, এই পটবিলাকৰ মানে মাটিবোৰ মই গাৰ্ডেন চইল বুলিতো নাইয়ে, আমাৰ ইয়াতো মই তেনেকৈ বনাই লৈছোঁ, মানে মিক্স কৰি গোবৰ 30% দিছোঁ, বালি মাটি দিছোঁ 30%, তেনেকৈ আকৌ বাকলি, শাকৰ বাকলি তেনেকৈ পেলোৱা, সেইবোৰ মিলাই দিছোঁ আৰু। এজোপা হৈছে মানি প্লেণ্ট, দেখিছেই, এনেকৈ ৰাখিছোঁ কেৱল পানী দি, ইয়াত কেৱল পানী দি ৰাখিছোঁ। আপোনালোকেও ৰাখিছেনে, ময়ো কেনেকৈ ৰাখিছোঁ তাকে দেখুৱাইছোঁ আৰু চাব। বেছি কেইদিন হোৱা নাছিলেই, শিপা আহি গৈছে, ৰুব পৰা হৈছে, কুমলীয়া কুমলীয়া পাত ওলাইছে, চাওকচোন। এইজোপা পিছে নামটো নাজানো দেই, কিবা মেল ফিমেল এনেকুৱা কিবা পাত বাহাৰ আছে যে, তেনেকুৱা মিহিটো হয় এইটো, আৰু এটা ডাঙৰ পাতৰ আছে এইটো, শিপা আহিব আৰু, কোঁহ আহিছে। কিবা এনেকৈ য'ৰ ত'ৰ পৰা আনো যে, আনি আৰু এনেকৈ কুপকেট কৰি দিওঁ, শিপা আহে মাটিত দিওঁ, তেনেকুৱাই আৰু, ভাল লাগে এইবোৰ কৰি থাকি। এইজোপা চাওকচোন, চাফা কৰি থাকোঁতে এদিন ডাল এটা ভাঙিছিলে, তাৰে ভাগি যোৱা ডালটো আনি এনেকৈ থৈ দিছিলোঁ, ইয়াৰ তলৰ পৰাই লাহে লাহে কোমলীয়া পাত আহিছে, চাওকচোন শিপাও আহিছে, কেৱল পানীত ৰাখি থৈছোঁ কৰ্ণাৰত। এইজোপা হৈছে অলপ আগতে যে দেখাইছিলোঁ, যিজোপা ফেমিল বুলি কৈছিলোঁ, এইজোপা মেইন হয়, ৱাও কি সুন্দৰ শিপা আহিছে চাওকচোন, ভাল লাগে। কেতিয়াবা ফুল নিদিয়া গছবোৰ ভাল লাগে, নহ'লে ফুল নহ'লেও তাৰ পাতবোৰ ইমানেই সুন্দৰ, কিবা এটা ভাল লাগে, ফুল ফুলেই আৰু, নহয়নে?
রাখি থাকছোন এই কারণে পাটবোর চালছোন এয়া কুমলিয়া পোনা হয়েছে পাটবোর মাঝে মাঝে ওয়াটারিং করে থাকব লাগে তেতিয়া সতেজ হয়ে থাকে এনেটো এগুলো বুড়া পাট হয় এই চাচ্ছন কলিন হয় কলিন কিন্তু কলিন নহয় দেই আপনাদেরকে দেখার কিন্তু যি ভাবিছে নহয় মই ইয়াত বেলেগ বস্তু এটাহে রাখিছোঁ ইয়াত মানে কি হয় সার্ফ শ্যাম্পু এনেকৈ কিবা কিবি কৰি পানীৰ লগত মিক্স কৰি কেতিয়াবা কেতিয়াবা এনেকৈ ৱাটাৰিং কৰোঁ নতুবা খালি পানীও কৰোঁ এনেকৈ স্প্ৰে কৰি থাকোঁ যাতে পাতবোৰ সতেজ হৈ থাকে আৰু কেতিয়াবা ফাংগাছৰে কিবা এটা মানে বেমাৰ আহে পাতবিলাকত দেই তেতিয়া কি হয় দেখিবলৈ বেয়া হয় পাতবোৰ বেমাৰী হৈ যায় সেইকাৰণে মাজে মাজে এনেকৈ দি থাকোঁ দেখুৱাই দিছোঁ আপোনালোকক এনেকৈ দিছোঁ স্প্ৰে কৰিবলৈ সহজ হয় কাৰণে ইয়াতে ভৰাই লৈছোঁ শেষ হৈছে কাৰণে কলমটো এনেকৈ মাজে মাজে কৰি থাকোঁ মিটে কৰি দিছোঁ অলপ অলপ ইয়াতে মানি প্লেণ্ট আৰু জে জে প্লেণ্ট মিক্স হৈ আছে মানে দুয়োটা মানি প্লেণ্টৰ দুটাকৈ পাত আছে এটা প্লেইন আৰু এটা বগা বগা আছে মানে বহুত ধৰণৰ আছে মানি প্লেণ্ট আপোনালোকৰ ওচৰত আছে যদি কমেণ্ট বক্সত জনাবচোন কি আছে এইবোৰ অলপ অলপ বন হৈছে চাফা কৰিব লাগিব গৰম যিটো পৰিছে মানে কি কম আৰু এইজোপা ফুলা পাতবোৰ ভাল লাগে মানি প্লেণ্টটো এইজোপা আলহী দেই আলহী উঠিছে এয়া হৈছে মোৰ ডাইনিং টেবুল কি হৈছে নাজানো আৰু কিবা কিবি থৈছোঁ আৰু দেই তলতে মেজিক বল কেইটামান আছিলে লুকায়েই গ'ল পানীবোৰ মাজে মাজে সলাই থাকোঁ সলাবোৰে হৈছে এইবোৰ প্ৰথমে একেবাৰে মানে খালী খালী আছিলে দালি দালি এতিয়া পাত আহিছে আৰু কোমলীয়া কোমলীয়া হয় এনেই এইবোৰ নষ্ট হোৱাতকৈ মানে কেতিয়াবা ভাগি কৰি যায়তো এনেকৈ ৰাখি থওঁ এনেকৈ থৈছোঁ আপোনালোকে থৈছোঁ যদি জনাবচোন কেনেকুৱা ধৰণৰ কিবা ধাৰণা আছে নেকি ষ্টাইল আপোনালোকৰ শৈলীবোৰ জনাব সেইজোপামান ফুলৰ সৈতে আপোনালোকলৈ ওচৰলৈ আহিলোঁ লৈ আহিলোঁ গতিকে কেনেকুৱা লাগিলে জনাব কমেণ্ট বক্সত ভিডিঅ'টি লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিব বাই বাই আকৌ আহিম